হৈছে ইউটিউব ব্লগাৰ ডিম্পু বৰুৱা। ডিম্পু বৰুৱাৰ নামটো নিশ্চয় সকলোৱে জানে। ডিম্পু বৰুৱা এতিয়া খুবেই জনপ্ৰিয়, যুৱ প্ৰজন্মৰ পৰা আচলতে বৃদ্ধলৈকে সকলোৱে ডিম্পু বৰুৱাক চিনি। এঘণ্টা তোমাৰ সৈতে আজি কথা পাতিম। এনেইতো তুমি ভিডিঅ' বনোৱা, তোমাৰ ভিডিঅ' মানুহে চায়। আজি তোমাৰ সৈতে তুমি মোৰ সৈতে থাকিবা এণ্ডি স্পেচিয়েলছত। আজি দৰ্শকে তোমাৰ লগত হোৱা সাক্ষাৎকাৰ আজি দৰ্শকে চাব। আৰু দৰ্শকসকলৰ এটা সুবিধা আমি কৰি দিওঁ সদায় এই এণ্ডি স্পেচিয়েলছ অনুষ্ঠানটিত। আমি যাকে আমন্ত্ৰণ কৰি আনো তেওঁৰ সৈতে দৰ্শকগৰাকীয়ে দৰ্শকে কথা পাতিব পাৰে। গতিকে আজি ডিম্পু বৰুৱা আছে ইউটিউব ব্লগাৰ। গতিকে যদি কোনোবাৰ তেওঁৰ সৈতে কথা পাতিবলগীয়া আছে তেনেহ'লে ফোন কৰি কথা পাতিব পাৰে। ডিম্পু, বহুত ভিডিঅ' বনালা এতিয়ালৈকে। ডিম্পু বৰুৱাটো অলপমান ইনফৰ্মেটিভ টাইপ, তেনেকুৱা মোবাইল চোবাইল ৰিলেটেড দিয়া যায়, আৰু ব্লগছটোতো জানেই ঘূৰি ফুৰি বিভিন্ন, তো ব্লগছটোত অলপ বেছি আছে, সেইটোত 16 লাখমান আছে, আৰু ডিম্পু বৰুৱাটোত 12-13 লাখমান আছে বা 12 লাখমান আছে। প্ৰথমতে কোনটো? প্ৰথমতে ডিম্পু বৰুৱা চেনেলটো খুলিছিলোঁ এই মোবাইল বা এনেকুৱা সৰু সৰু ইনফৰ্মেশ্যন অলপ ঘূৰি ফুৰো নিচাটো আগৰ পৰাই আছিলে, ঘূৰি ফুৰি ডিম্পু জোচটো লাগিব নেকি ডিম্পু বৰুৱাৰ? আজি মই অকণ জোচটো কম দেখিছো ভিডিঅ'ত। আমি যিটো জোচ দেখো ডিম্পু বৰুৱাৰ, কেনেকে কোৱা তুমি? ডিম্পু বৰুৱা নহয় হে দোষটো বুলিয়ে জানে, গতিকে হে দোষটো বুলি যে তুমি কোৱা, সেই জোচটো কিন্তু আজি এই অনুষ্ঠানটোত লাগিব মোক। দৰ্শকে যিহেতু ৰৈ আছে ডিম্পু বৰুৱাক চাবলৈ, ডিম্পু বৰুৱা আচলতে সেই ডিম্পু বৰুৱাৰ যিটো এটা জোচ অনুষ্ঠান এটা কৰোঁতে যিটো এটা এনাৰ্জি, সেই এনাৰ্জিটো মোৰো ভাল লাগে। খুব এটা মানে পজিটিভ এটা ৱেট তোমাৰ ভিডিঅ'বিলাক থাকে। আৰু যিটো তুমি কৈছা যে আধাৰ কাৰ্ডৰ কথা, ভোটাৰ আই ডি কাৰ্ডৰ, এইটো কিন্তু ময়ো নিজে কওঁ, যেতিয়া আধাৰ কাৰ্ডৰ এপ্লাই কৰিবৰ কাৰণে বিভিন্ন ধৰণে বিভিন্ন কথা আমি শুনিছিলোঁ যে এনেকৈ কৰিব লাগে তেনেকৈ কৰিব লাগে, কিন্তু ডিম্পু বৰুৱাৰ ভিডিঅ'টো চাই বহুতে আধাৰ কাৰ্ড এপ্লাই কৰিছে, বহুতে ভোটাৰ আই ডি কাৰ্ড কেনেকৈ বনাব লাগে সেইবিলাকো কৰিবলৈ ডিম্পু বৰুৱাৰ ভিডিঅ' চাইছে। আৰু তোমাৰ ভিডিঅ'বিলাকৰ মই এটা কথা কওঁ, এটা এনেকুৱা নহয় যে অকল যুৱক যুৱতীসকলে চাইছে, শিশুসকলৰ মাজত তুমি বহুত জনপ্ৰিয়, জানানে তুমি এইটো কথা? সিহঁতে ভাল পায়, অলপমান এনেকৈ থাকোঁ না, অলপ চাইকেল টাইকেল বেছিকৈ চলাওঁ বা অলপমান কথাবিলাক চবেই মানে অলপ সৰু চলি এনেকে কওঁ নাই, সেইকাৰণে সৰু চলি ভাল পায় আৰু। তুমি সৰুৱে হয় বাৰু, ইমানো ডাঙৰ নহয়, গতিকে সেই আচলতে সৰু ল'ৰাৰ নিচিনা কথা কোৱাৰ কাৰণে শিশুসকলৰ মাজত তুমি জনপ্ৰিয়। আমাৰ এগৰাকী দৰ্শক ইতিমধ্যে ফোন লাইনত আছে, গতিকে ফোন আমি লওঁ। আজি প্ৰথমবাৰৰ বাবে নিশ্চয় তুমি অনুষ্ঠানত তুমি দৰ্শকৰ সৈতে কথা পাতিবা, এনেইতো তোমাৰ সৈতে কথা বতৰা হৈ থাকে, কিন্তু এনেধৰণে এটা চেনেলৰ অনুষ্ঠানত তুমি প্ৰথমবাৰৰ বাবে দৰ্শকৰ সৈতে কথা পাতিবা, প্ৰথমতে তোমাৰ অনুভৱটো মই জানি ল'ব বিচাৰিছোঁ, কেনেকুৱা লাগিছে? পোনপ্ৰথমতে বহুত বহুত ধন্যবাদ যে এনেকুৱা কৰোণা কালতো মোক মতাৰ কাৰণে ইয়ালৈকে আৰু আহিলোঁ। আৰু আপোনালোকৰ মেইনলি ষ্টুডিঅ'টো চাই বহুত ভাল লাগিল, ধুনীয়া ষ্টুডিঅ', আপোনালোকে চাগে এই চেনেলটো চাই থাকে, তো এইটোৱে সেইটো ষ্টুডিঅ'ত মই বহি আছোঁ, যি কুৱেশ্যন সুধে যি নো টেনচন চব সুধিব পাৰে, মই এনচাৰ দিব চেষ্টা কৰিম। প্ৰস্তুত, ফোন লৈছোঁ। হয়, আপোনাক স্বাগতম জনাইছোঁ আমাৰ এণ্ডি স্পেচিয়েলছ অনুষ্ঠানটিলৈ। ডিম্পু বৰুৱা আছে আমাৰ সৈতে, ইউটিউব ব্লগাৰ, জনপ্ৰিয় ইউটিউব ব্লগাৰ, আপুনি কি কথা পাতে পাতিব পাৰে? ধন্যবাদ ধন্যবাদ, কওকচোন কিবা সুধিব লগা, কিবা কব লগা? এইটো এটা এনে জানিব মন গৈ আছিলে, হয় লগ কেনেকে পালো, কবা লগ পাবলৈ মন গৈ আছিল, বহুত বহুত আপুনি ডিম্পু বৰুৱাৰ সৈতে কথা পাতিব পাৰে, কওক কোনে কৈছে? মই ধুবুৰী এনে গৈছো, মহামায়া মন্দিৰ গৈছো আজিৰ পৰা 2 বছৰমান আগত, এতিয়া যোৱা নাই আৰু, এতিয়া নিশ্চয় কেতিয়াবা যাম আৰু, বহুত দূৰ হয় না আমাৰ পৰা।
ধুবুৰীলৈ মাতিছে, ধুবুৰীত এনেকুৱা কিছুমান বস্তু আছে যিবোৰ আচলতে বহুতে ধুবুৰীলৈ গৈ চাব পৰা নাই। উজনি অসমৰ এজন মানুহে ধুবুৰীৰ সেই বিখ্যাত সামগ্ৰী আছে বা বিখ্যাত ঠাই আছে, সেই ঠাইবোৰ দেখা নাই। গতিকে আচলতে ডিম্পু বৰুৱাৰ ভিডিঅ'ৰ জৰিয়তে গোটেই অসমতে সেইটো জনপ্ৰিয় হ'ব আৰু তেনেধৰণে মানুহে চাব পাৰিব। সেইকাৰণে আচলতে অনলি মোৰ ভিডিঅ' বুলি নহয়, যিখিনি স্পেচিয়েলি ইউটিউবাৰ আছে, ব্লগাৰ আছে, সেইখিনিয়ে মানে সেই ফিলটো দিব চেষ্টা কৰে। এতিয়া যি ধৰক প্ৰফেচনেলি এতিয়া মহামায়া মনাই ৰাস্তাৰে যাওঁতে ৰাস্তাত কিবা কল খাইছে সেইটোও দেখালে, তো সেই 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 সেইটোত মানে কি হয়, মানুহজনে সোমাই যোৱা যেন পায় নিজে মই গৈ আছোঁ তেনেকুৱাকৈ। আজিকালি আপুনি যিয়ে অসমৰ হয়তো এনেকুৱা মঠ মন্দিৰ বা এনেকুৱা টুৰিজিম প্লেচ অতি কমেই আছে যি ইউটিউবত নাই, তো তেনেকুৱা মই চেষ্টা কৰোঁ যে মই নিজেও ফুৰিলোঁ আৰু ৰাইজকো দেখালোঁ। কিন্তু সেই তুমি যিটো এটা কথা ক'লা যে ডকুমেণ্টেৰি আছে কিন্তু এই ইউটিউব ব্লগাৰবিলাকৰ যিটো এটা আচলতে ভিডিঅ' বনোৱাৰ পদ্ধতি সেইটো অকণ বেলেগ নহয়, সেইটো মই ক'লোৱেই, সেইটো ইনফৰ্মেল হয়। এইটোত মানে এটা ৰাস্তাত ধৰক কিবা ধৰক মই বাইকখনত চকাটোৱে ফুটিল সেইটোও মই দেখাম, ৰাস্তাত কল এটা খালোঁ সেইটোও দেখাম, এনেকুৱাকৈ হাঁহি ধেমালিৰে তাত কোনো ধৰণৰ আমাক কোনো ওপৰফে অৰ্ডাৰ দি থকা নাই, কোনো বস নাই যে এনেকৈ এনেকৈ বনাব লাগিব, আমাৰ যেনেকুৱা ইচ্ছা তেনেকুৱা বনাওঁ। সেইকাৰণে সেইটো মানে আচলতে মানুহে সেইকাৰণে মনোৰঞ্জন বেছিকৈ সোমাই যাব পাৰে। অনলি মোৰ বুলি কোৱা নাই, সকলো ব্লগাৰৰে ভিডিঅ' সেইকাৰণে আমি চাই ভাল পাওঁ কিবা এটা। আৰু এনেকুৱা নহয় যে ভিডিঅ'টোত একোৱেই নাই, ভিডিঅ'টোত গৈ গৈ লাষ্টত পইণ্ট এটা পাম, তাত দেখাম কেনেকুৱা পৰিস্থিতি হৈছে, সকলোখিনি দেখাম আৰু নৰ্মেল মানুহ হিচাপে দেখাম যে নৰ্মেল কেনেকুৱাকৈ গ'লো, কথা পাতিব পাৰে। হয়, আপুনি শুনিছে? হেল্ল' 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 সংযোগ বিচ্ছিন্ন হৈ গৈছে দৰ্শক গৰাকী। হেল্ল' আপুনি শুনিছে নেকি? হয় হেল্ল' হেল্ল' হয় হয় হয়, প্ৰথমে আপোনাক শুভেচ্ছা জনাইছো, যিহেতু আপুনি কভিডৰ এনেকুৱা টাইমত আপোনাৰ ব্লগৰ জৰিয়তে মানুহক মনোৰঞ্জন দিয়ে। আপোনাৰ পৰা যিহেতু ধৰক আপোনাৰ ব্লগবোৰ চাই আমি অনুমান কৰোঁ যে আপুনি বহুত তথ্য দিয়ে বা আপুনি নিজে বহু সজাগ আমাৰ নিজৰ যিখিনি আমাৰ সংস্কৃতি বা সকলো উপাদানক লৈ, কিন্তু ভাষাটোৰ ক্ষেত্ৰত আমাৰ বহুতৰ ক'বলগীয়া আছে। ময়ো নামনি অসমৰ, কিন্তু ঘৰত যি ভাষাই ব্যৱহাৰ নকৰোঁ কিয় আমি বাহিৰত কিন্তু সেইটো ভাষা নহয়, গতিকে বেয়া নাপাব যদি ভাষাটোৰ ক্ষেত্ৰত আমাৰ কিন্তু ক'বলগীয়া আছে। ভাষাটো যেন কিছু আপুনি বিকৃত কৰে মনোৰঞ্জনৰ নামত, কি কবা ডিম্পু? ভাষাৰ আচলতে মই সুধিম বুলি ভাবিছিলোঁ কিন্তু দৰ্শক গৰাকী এটা প্ৰশ্ন সুধিছে যিটো আচলতে ইয়াৰ উত্তৰ দিয়াটো দৰকাৰ, বহুতে হয়তো ভাবে তেনেকে। মেইন মেইন প্ৰবলেম প্ৰবলেম নহয়, মেইন সিচুয়েশ্বনটো এনেকুৱা, মই সৰুৰ পৰা ডাঙৰ হৈছোঁ পাঠশালাত মামাহঁতৰ তাত, ঠিক নলবেৰীও হোৱা নাই, এটা ৰিমিক্স, তো মোৰ ভাষাটো তেনেকুৱা, কিন্তু মই সেইটো ভাষা ইউটিউবত নকওঁৱেই, ৰিয়েল নলবেৰীয়া ভাষাটো মই ইউটিউবত নকওঁৱেই। সেইটো হ'লে এনেকুৱা হ'ব, কিয়ে কি কচ্ছাই খাইছা গেইছা আইছা দে ব ফুৰবা আইছা, এইটো হৈছে ৰিয়েল নলবাৰীয়া ভাষা যিটো মই নকওঁ। মই লিখিত ক'বই চেষ্টা কৰোঁ, কিন্তু যিহেতু মই সৰুৰ পৰা নলবাৰীত আছোঁ, তো নলবেৰীয়া এটা সুৰ এটা নলবেৰীয়া এটা ঠেক এটা থাকে, যিটো বস্তু সেইটো নেচাৰেল হয়, সেইটো যদি চেঞ্জ কৰিব যাওঁ তাত মানে কিবা সেই কৰা হেন হ'ব, মানে কিবা আৰু মানে এইটো জোৰ কৰি নৰ্মেল আঞ্জা ৰান্ধক, তাৰ ওপৰত বেছি মছলা পাতি দিলে কিবা হেন হৈ যাব। মই বুজিছোঁ কথাটো, কিন্তু বহুতে আজিকালি এইটো কৰিছে যে নামনি অসমৰ যিটো ভাষা কৰে, কিন্তু ভাষা এটাই, অসমত ভাষা বেলেগ বেলেগ নাই, ভাষা অসমীয়া ভাষা এটাই, মাত তাৰ যিটো ডাইলেক্ট বুলি কয় এইটো ইংৰাজীত চাগে, যে তাৰ কথা কোৱাৰ ধৰণ কথা কোৱাৰ, সেইকাৰণেতো ভাৰতখন ফেমাছ। আমাৰ ভাৰতখন এনেকুৱা এটা ঠাই যে এক কিলোমিটাৰ গ'লে মানুহৰ ভাষা চেঞ্জ হৈ যায়, ভাষা কোৱা ধৰণ চেঞ্জ হৈ যায়, কালাৰ চেঞ্জ হৈ যায়, পৰিৱেশ চেঞ্জ হৈ যায়, বতৰ চেঞ্জ হৈ যায়, সেনেকুৱা ঠাই পৃথিৱীত ক'তো নাই। সেইকাৰণে আমাৰ ভাৰতখন ফেমাছ, যিটো তাৰ ভেৰাইটি, তো এই ভেৰাইটি আমাৰ অসমতো আছে। আপুনি গোৱালপৰীয়া ভাষা বেলেগ, গোৱালপৰাৰ পৰানো বৰপেটা কিমান দূৰ, বৰপেটাৰ অলপমান তাৰ সুৰটো বেলেগ, তো এই সুৰটোক লৈ আমি কাজিয়া কৰাতকৈ গৰ্ব কৰিব লাগে, আৰু আমি এইটো ভাবিব নালাগে যে অসমত ভাষা বেলেগ বেলেগ, আৰে ভাই অসমীয়া ভাষা এটাই, তাৰ যিটো তাৰ অসমীয়া এটাই ভাষা, কিন্তু তাৰ ঠাইভেদে হয়তো অকণমান সুৰ বেলেগ হ'ব পাৰে, উজনি অসমৰ ফালে বেলেগ, কিন্তু এটা লিখিত ভাষা থাকে, যিটো আমি লিখিত ভাষাটো আমি লিখিবলৈ যিটো ব্যৱহাৰ কৰোঁ, আৰু সেইটো আমি কেতিয়াবা আজি এতিয়া আমি অনুষ্ঠান কৰিছোঁ, মই নামনি অসমৰ ছোৱালী হয় কিন্তু মই নামনি অসমৰ হ'লেও মই এটা, তুমি নামনি অসমৰ আজি তুমি পাঠশালাত ডাঙৰ দীঘল হৈছা, তাৰপৰা তুমি নলবাৰীলৈ আহিছা, গতিকে তাত তোমাৰ হয়তো অকণমান টোন এটা থাকি যাব পাৰে, গতিকে তুমি জোৰকৈ সেইটো যদি আকৌ বেছি মানে লিখিত আকাৰত কৰিব যোৱা
ইনফৰ্মেল সেইটো সেইকাৰণে ক'লো মই যদি চুটটোত পিন্ধি পিনে ভালদৰে জেল তেল লগাই ইউটিউবত ভিডিঅ' বনাব যাওঁ সেই ভিডিঅ' মানুহে ইমান চাই ভাল নাপাব সেইটো হয়তো টিভিত চলিব সেইটো এতিয়া আপুনি কৰিব লাগিব আপুনি যদি যেনেকৈ যেনেকৈ তেনেকৈ সিহঁত আহে এইটো নাচাব কিন্তু এতিয়া বস্তুটো ইউটিউবটো হৈছে তেনেকুৱাই ইনফৰ্মেল ইনফৰ্মেল হয় যি টি ভিডিঅ' মানে যি টি নহয় য'তে ত'তে যেনেকৈ তেনেকৈ অলপমান মানুহক মানে সেই ঘৰুৱা পৰিৱেশটো দিয়া যায় তো সেই ঘৰুৱা পৰিৱেশটো মই যদি তাত নেচাৰেলটো গুচাই পিনে আৰু যদি কিবা বেলেগ ভাষা শিকি পিনে বেলেগ কৰিব যাওঁ সেই বস্তুটো এইটো ডকুমেণ্টেৰী হৈ যাব মানে ইউটিউবৰ বস্তুটো এনেকুৱা যে যিমান পাৰি তোমালোকে ৰিয়েলটো দেখুৱাবলৈ চেষ্টা কৰা এইটো মইহে দিয়ক বেলেগ তেনেকুৱা তোমাৰ ধৰণটো মই কৈছোঁ ডিম্পু বৰুৱাৰ ধৰণটো এইটো যে ডিম্পু বৰুৱাই যিমানখিনি ভিডিঅ' আজিলৈকে উলিয়াইছে ভিউৱাৰ্ছৰ কাৰণে তেওঁ বেছি বেছি মছলা বা বেছি একে মানে ভাষাৰ ক্ষেত্ৰতো খুব বেছি লিখিত ব্যৱহাৰ নকৰি ৰ আৰু সেইটো ৰ হয় কাৰণ আমাৰ ইমান সামগ্ৰীও নাই ইমান মানে যে আমাৰ কোনো ডাঙৰ ষ্টুডিঅ' নাই মোৰ কোনো টীম নাই যে মই এই ইউটিউব চেনেল চলাইছোঁ মোৰ লগত কোনো টীম নাই মই নিজেই এই মোবাইলটোৰে ভিডিঅ' কৰোঁ বা কেতিয়াবা কেমেৰাত কৰোঁ এইটোৰে ইডিট কৰোঁ এইটোৰে দিওঁ ইয়াতকৈ আৰু কি বেছি আশা কৰিব আৰু গতিকে আচলতে কিন্তু ভাষাৰ ক্ষেত্ৰত বহুত অলপমান এটা হয়তো সেইটো লাহে লাহে মই প্ৰথমতে যেতিয়া কিন্তু এইটো নেচাৰেল আৰু কি কৰিব আৰু নেচাৰেলি আচলতে এনেকুৱা নহয় যে তুমি জানি বুজি নামনি অসমৰ ভাষাটোক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি জনপ্ৰিয়তা লাভ কৰিবলৈ চেষ্টা কৰিছা তুমি আচলতে তোমাৰ যিটো তুমি যেনেকৈ জন্মগতভাৱে তোমাৰ যিটো এটা টোন আছে সেইটো তোমাৰ আহি যায় নিশ্চয় দৰ্শকগৰাকী তোমাৰ কথাখিনিৰ পৰা আচলতে স্পষ্ট হ'ব পাৰিছে আৰু এগৰাকী দৰ্শক আছে আমি লৈছোঁ হয় আপোনাক স্বাগতম জনাইছোঁ আমাৰ এণ্ডি স্পেচিয়েলছ অনুষ্ঠানটিলৈ ডিম্পু বৰুৱা আছে আমাৰ সৈতে আজি কি ক'ব বিচাৰিছে মানে আচলতে মোৰ পাপাৰ ঘৰ নলবাৰীত মই নলবাৰীত গ'লে তোমাক এদিন লগ কৰিম অ নিশ্চয় নিশ্চয় লগ পাম দিয়া তোমাৰ ঘৰ ক'ত এনেই মই গুৱাহাটীত থাকো ক'ত থাকে গুৱাহাটীত থাকো গুৱাহাটীত আচ্ছা আচ্ছা ঠিক আছে লগ পাম দিয়া তুমি কি পঢ়ি আছা মই ক্লাছ 5 পঢ়ি আছো বা বা ঠিকে আছে দিয়া ভালকে পঢ়িবা ঘৰত হ্যাঁ তোমাৰ ভিডিও সদায় চাও অ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ ধন্যবাদ জনাইছোঁ তেখেতক আৰু এগৰাকী দৰ্শক আছে আমি লৈছোঁ হয় আপোনাক স্বাগতম জনাইছোঁ আমাৰ এণ্ডি স্পেচিয়েলছ অনুষ্ঠানটিলৈ আপুনি কোনে কৈছে আৰু আপুনি ডিম্পু বৰুৱাৰ সৈতে কথা পাতিব পাৰে হেল্ল' হয় মই গৌৰীপুৰৰ পৰা কৈছোঁ ধুবুৰী মই ডিম্পু বৰুৱাৰ বেষ্ট ফ্ৰেণ্ড হয় চাই থাকো ভাল লাগে আহিব আমাৰ গৌৰীপুৰত আহিব প্ৰতিমা পাণ্ডে বৰুৱাৰ ঘৰ আছে তাত আপুনি বনাব পাৰিব ব্লগ তাৰপিছত ৰূপচি এয়াৰপৰ্ট আছে খুব ভাল লাগে আপোনাৰ ভিডিঅ আপুনি শুনি আছে হয় শুনি আছো আৰু আপুনি গোটেই এই ইউটিউবৰ গোটেই পৃথিৱীখনলৈ বিশেষকে অসমৰ যিখিনি ইউটিউবাৰ আছে তেওঁলোকৰ মাজত এটা নতুন ধাৰা আনিছে গতিকে খুব ভাল লাগে আপোনাৰ চাই আপোনাৰ প্ৰেজেণ্টেশ্যন গোটেইখিনি খুব ৰ আৰু আমি সকলোৱে ৰ বস্তু ভাল পাওঁ গতিকে সেই ৰনেছ আমি জানিবলৈ বিচাৰিম ডিম্পু বৰুৱাৰ গাৰ্লফ্ৰেণ্ড কি সুধিছে শুনিলানে গাৰ্লফ্ৰেণ্ড ডিম্পু বৰুৱাৰ গাৰ্লফ্ৰেণ্ড আছে নেকি কোনোবা এই নাই নাই তেনেকুৱাকে মোৰ প্ৰফেচনেল গাৰ্লফ্ৰেণ্ড নাই কেইবছৰমান পাছত বিয়াচিয়া হোৱাৰ পিছততো আৰু থাকিবই এটা তাৰ আগতে সেইবিলাক আৰু ইমান মালা হিচাপে ওলাই লোৱা নাই দুদিনমান পিছত হ'ব দিয়ক নমস্কাৰ দৰ্শকগৰাকী আচলতে এই প্ৰশ্নটো ময়ো কৰিম বুলি ভাবিছিলোঁ যে এইটো আচলতে এটা সকলোৱে জানিব বিচাৰি আছে যে ডিম্পু বৰুৱাৰ গাৰ্লফ্ৰেণ্ড আছেনে নাই আমি গম পালোঁ এতিয়া মানে এতিয়ালৈকে ডিম্পু বৰুৱাৰ গাৰ্লফ্ৰেণ্ড নাই আমি ডিম্পু কথা পাতি আছিলোঁ ভাষাৰ ওপৰত আমি কথা পাতিলোঁ নামনি অসমৰ ভাষাৰ ক্ষেত্ৰত তুমি আচলতে আজি স্পষ্ট কৰিলা কিছুমান মই তোমাৰ ভিডিঅ' দেখোঁ আজি কেইদিনমান আগতে তুমি এটা এপেলৰ প্ৰডাক্টক লৈ এটা ভিডিঅ' কৰিছিলা এইবিলাক ভিডিঅ'ৰ পৰা আমি বহুত উপকৃত হৈছোঁ সেইবিলাক ভিডিঅ' বহুতে তেনেকুৱা এটা প্ৰডাক্ট কিনি আনি পেলাই ব্যৱহাৰ কৰাৰ আগতে তোমাৰ ভিডিঅ'টো 3-4 বাৰকৈ হ'লেও চাব এই যিবিলাক তুমি ভিডিঅ' কৰা যায় আৰু আপুনি জানে যিবিলাক এপলৰ প্ৰডাক্ট হয় এপলে কোনো প্ৰমোচন কাউ কৰিব নিদিয়ে এইটো এতিয়া কিছুমান থাকে এনেকুৱা প্ৰমোচনেল ভিডিঅ' ধৰক এই কিছুমান প্ৰডাক্ট থাকে MI-MI এনেকুৱা প্ৰডাক্ট কিছুমান থাকে কিন্তু বেছিভাগ মই এইটো চেষ্টা কৰোঁ সদায় যে ইউটিউবৰ পৰা মান্থলি মই যিখিনি পইচা পাওঁ সেইটো সবতে লগাই দিব পাৰোঁ
তেতিয়া ইউটিউবৰ পৰা আৰু পইচা আহিব সেই পইচা যদি তাৰমানে চাব মই যদি এটা এপলৰ এটা যদি সৰু যদি 5,000 টকাৰে যদি বস্তু আনি পিনে মই আনবক্সিং কৰিব চেষ্টা কৰিছোঁ মই মানে ভাবোঁ যে ভিডিঅ' এটা বনাওঁ সেই ভিডিঅ'টোৰ পৰা আৰু পইচা আহিব আৰু হ'ব তাৰমানে পইচা বচোৱাতকৈ পইচা বেছি ইনকাম কৰাত মাথা মাৰিব লাগে এইটো মোৰ থিংকিং মানে তুমি ইউটিউব ভিডিঅ' বনাই পইচা ইনকাম কৰিছা সেই ইনকাম কৰা পইচা আকৌ তুমি ভিডিঅ' বনোৱাতেই লগাইছা তাৰপৰা আকৌ তুমি ইনকাম কৰিছা আচলতে ইউটিউব ব্লগাৰ হিচাপে ঠিকেই তোমাৰ এইটো আচলতে যিটো তুমি এটা ৰাস্তা লৈছা মানে নৰ্মেল মানুহৰ ৰিলেটেড কৰিব পাৰে সেইবিলাকহে কৰোঁ এনে কিছুমান এপ হওক কিবা হওক এইবিলাক প্ৰমোশনতে কম কৰোঁ কাম কৰা এগৰাকী আৰু দৰ্শক আছে আমি লৈছোঁ হয় আপোনাক স্বাগতম জনাইছোঁ আমাৰ এণ্ডি স্পেচিয়েলছ অনুষ্ঠানটিলৈ আপুনি কোনে কৈছে ডিম্পু বৰুৱাৰ সৈতে আপুনি কথা পাতিব পাৰে হেল্ল নমস্কার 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 মই জ্যোতিষ্কাই কৈছো জ্যোতিষ্কা ডেকা বৰপেটা ৰোডৰ পৰা হয় হয় ডিম্পুদা আপোনাৰ খবৰ ভালনে আছো ভালেই বৰপেটা ৰোডলৈ কেতিয়াবা আহিব আকৌ মই গৈ থাকো বৰপেটা ৰোড কেতিয়াবা বজাৰ কৰিব যাওঁ এইবাৰ যোৱা নাই বাৰু বহুত দিন গলে যাম দিয়া তোমাৰ লগৰ ঘৰলৈ আহিব আৰু আপোনাৰ ভিডিঅ' বিলাক চাই থাকো থ্যাংক ইউ হেল্ল হেল্ল হয় হয় আমি শুনি আছো কওক আপুনি আপোনাৰ খবৰ আছে হয় কওক হয় ডিম্পু দাদালৈ কথা পাতিব বিচাৰিছিলোঁ শুনি আছো দাদাক লগ পাবলৈ বিচাৰিছো খবৰ ভালনে লগ পাব বিচাৰিছো লগ পাম দে ভাই ও কৰোনা চৰোনা যাওক অলপ হয় আপোনাৰ খবৰ ভালনে খবৰ আছো আৰু ভালে আজি আহিলোঁ গুৱাহাটী আৰু কিবা আছিলে সুধিবলগীয়া ধন্যবাদ জনাইছোঁ তেখেতক আৰু এগৰাকী দৰ্শক আছে আমি লৈছোঁ আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানটিলৈ আপুনি কোনে কৈছে আপুনি ডিম্পু বৰুৱাৰ সৈতে কথা পাতিব পাৰে ডিম্পু আজি তুমি হেল্ল' বুলি ক'বা তোমালৈ বিচাৰি ঠিক আছে ধন্যবাদ জনাইছো তেখেতক আৰু দৰ্শক আছে আমি লৈছো হয় আপোনাক স্বাগতম জনাইছো আমাৰ এই অনুষ্ঠানটিলৈ আপুনি ডিম্পু বৰুৱাৰ সৈতে কথা পাতিব পাৰে কোনে কৈছে ভাল কোৱেশ্চন থাকিলে কৰিব পাৰে হেল্ল' আহিলে মোৰ নাম প্ৰণৱ কলিতা ডিম্পু বৰুৱাক আমি আমন্ত্ৰণ কৰি আনিছো গতিকে আপোনালোকৰ যিকোনো প্ৰশ্ন যদি আছে কিবা অকল হাই হেল্ল' নহয় অকল ডিম্পু দা কেনেকুৱা খবৰ সেইটো নহয় কিবা যদি আৰু সুধিবলগীয়া আছে ভাল প্ৰশ্ন তেতিয়াহ'লে সুধক আজি এই সুবিধা আপোনালোকে পাইছে ডিম্পুৱে আজি আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিব আৰু এগৰাকী দৰ্শক আছে নিশ্চয় আমি লৈছো হয় আপোনাক স্বাগতম নমস্কাৰ মই তেখেতৰ পৰা জানিব খুজিছো ইউটিউবৰ ব্লগাৰ এই যিটো কেৰিয়াৰ হয় হয় এই কেৰিয়াৰটো কিমান দূৰ সম্ভাৱনাপূৰ্ণ বা এই কেৰিয়াৰটো আগবাঢ়িব কি কৰিব লাগে এই সম্পৰ্কে তেওঁ অকণমান ক'ব নেকি ব্লগাৰ হিচাপে যিটো কেৰিয়াৰ কেৰিয়াৰৰ কিমান সম্ভাৱনা আছে আৰু কিমান দূৰ আচলতে ভৱিষ্যতৰ সম্ভাৱনা আছে কিন্তু বহুতে আজিকালি লৈছেও কিন্তু অনলি ইউটিউব হিচাপে নহয় আপুনি যদি এজ এ ছ'চিয়েল মিডিয়া হিচাপে চাই কাৰণ আজিকালি বহুত ওলাইছে আজিকালি ফেচবুকতো ভিডিঅ' দিব পাৰি আজিকালি ইনষ্টাগ্ৰামতো ভিডিঅ' দিব পাৰি আৰম্ভ কৰা নাই তেতিয়ালৈকে আপুনি এইটো এজ এ হবি কৰি আছে তাৰ পৰা দুই পইচা পায়ো আছে ঠিক আছে কিন্তু বিয়া চিয়া পাতিছে সংসাৰ ৰচিছে যদি ইউটিউব কৰি সেই সংসাৰক খুৱাম বুলি ভাবিছে অলপমান ৰিস্কি হ'ব দিয়ক সেইটো নকৰাই ভাল কাৰণ কেতিয়া ইউটিউব থাকে সেইটো এটা গুগলৰ সেইটো আপোনাৰ এটা এডভাৰটাইজমেণ্টৰ ওপৰতে কাম কৰে না তো এডভাৰটাইজমেণ্ট যদি পইচা দিছে নহ'লে আৰু চেনেল আপোনাৰ কেতিয়াবা কপিৰাইট লাগি ফেলে চব সংসাৰ সেই বস্তুৰ ওপৰত আপোনাৰ ইণ্টাৰেষ্টটো বেলেগ এটা যদি সেইটো আপুনি প্ৰফেশ্যন হিচাপে কৰিছে সেইটো মানে অলপমান বস্তুটো প্ৰফেশ্যনেল হৈ যাব কিন্তু বস্তুটো প্ৰফেশ্যনেল নকৰিব বস্তুটোক আপোনাৰ এজ এ হবি কৰা হওক তেতিয়া সবচে বেষ্ট খুব এটা ভাল কথা কৈছা কিন্তু মই এতিয়া তোমাৰ ক্ষেত্ৰত সুধিব বিচাৰিছোঁ তুমিতো ইউটিউব ব্লগাৰ হয় তুমি ভৱিষ্যতে কি কৰিবা এতিয়া তুমি যেনেকৈ ক'লা যে সংসাৰ কৰি ইউটিউব কৰাৰ কাৰণে বহুত প্লেন আছে কৰিব লাগিব
এতিয়া ধৰক কেনেকুৱা কিবা এতিয়া বৰ্তমান তো কৰোনা তুমি মানে এটো নহয় যে ইউটিউব ব্লগাৰ হৈয়ে থাকিবা হয়তো আৰু যদি তাতকে কিবা ভাল সুযোগ সুবিধা তুমি পোৱা ইউটিউবৰ দ্বাৰাইও বহুত মানে লাভ হৈছে ধৰক মই দুজন মানুহে চিনিছে কিবা পাইছে বা এটা যিকোনো ধৰক কিবা এটা বেলেগ কামে কৰিলো সেই কামটোৰ লগত যদি মোৰ ইউটিউবটো লগাই দিব পাৰো তেনেকুৱা মুঠৰ ওপৰত ভৱিষ্যতে লৈকে নতুন নতুন কথা আহি থাকিব কিবা কিবি আহি থাকিব কিন্তু ইউটিউব কৰিটো অলপমান ভাল ভাল কণ্ঠশিল্পী আহিছে বহুত ডাঙৰ ডাঙৰ অভিনেতা আহিছে এই অনুষ্ঠানত আজি ডিম্পু বৰুৱা ইউটিউব ব্লগাৰ এই অনুষ্ঠানটিত বহি আছে মোৰ সৈতে আচলতে তুমি জনপ্ৰিয় হৈছা তুমি তোমাৰ যিখিনি কাম কৰিছা সেই কামখিনিৰ জৰিয়তে আজি তোমাক মানুহে চিনি পাইছে সেইকাৰণে আচলতে তোমাৰ পৰা মানুহে বহুত আশা কৰে সেইকাৰণে সদায় মই এইটো মোৰ ফালৰ পৰা কৈছোঁ যেতিয়া তুমি ভিডিঅ' এটা বনোৱা তেতিয়া গোটেইখিনি এনেকুৱা নহয় যে তুমি গুগলত চাৰ্চ কৰিছা কিবা এটা পাইছা সেইটোৱে তুমি উপস্থাপন কৰিছা সুন্দৰ তুমি তোমাৰ ভিডিঅ'বিলাকত সেইটো থাকেও বাৰু যে তুমি যিখিনি তথ্য দিয়া সেইখিনি আচলতে শুদ্ধই হয় কিন্তু হ'লেও মানুহে যাতে ক'বলৈ সুবিধা নাপায় যে ডিম্পু বৰুৱাই সস্তীয়া জনপ্ৰিয়তা লৈছে নাই শুদ্ধ বুলি এনেকুৱা নাই কাৰণ ময়োতো এনেকুৱা সেই নহয় মই ধৰক এটা ভিডিঅ' বনোৱাৰ আগত যদি এটা কিবা তাত ইনফৰমেশ্যন দিছোঁ সেই ইনফৰমেশ্যনটো গুগলত চালে তথ্য শুদ্ধ আৰু এই তথ্যখিনি অসমীয়া ভাষাত কোনেও দিয়া নাই হিন্দী ভাষাতেই আছে তেতিয়াহ'লে মই সেইটো কওঁ কাৰণ হিন্দী কিছুমান ডাঙৰ ডাঙৰ ইউটিউব চেনেলটো মিছা কথা নকয় আৰু সেইটো মই বিভিন্ন কালেক্ট কৰি পিনি মোৰ নিজৰ ভাষাত সজাই পৰাই ক'বলৈ চেষ্টা কৰোঁ তেনেকে ঠিক আছে আমি কথা পাতিম এতিয়া আমাৰ